if you all study this lesson attentively and earnestly, then you will feel much happy and interested, because there are so many important things to be learned from this lesson. এই পাঠটোৰ পৰা আমি শিকিবলগীয়া বহুত কথা আছে আমাৰ ব্যক্তিগত জীৱন প্লাছ আমাৰ শৈক্ষিক ক্ষেত্ৰত there are so many things. Have you not brought any book? Kitab ana nai? Oh, then it will be a problem. Okay. First, I am going to tell about the background of South Africa. Nelson Mandela was the first black president of South Africa. Dakhin Africar প্ৰথমজন কৃষ্ণাংগ ৰাষ্ট্ৰপতি আছিল নেলসন মেণ্ডেলা. After 3 centuries of white domination, white rule. White means white skinned people, those who are white skinned. There are two classes of people in South Africa. Dakhin Africa দুটা শ্ৰেণীৰ মানুহ আছিল. One is completely white and their hair is also brown or white. সিহঁতৰ চুলিবিলাক তেজ ৰঙা বা বগা. And people are also completely white. And other class was black skinned. They are called in our language Negro. সিহঁতক Negro বুলি কয়. এই দুটা শ্ৰেণী আছিল. And they were tortured more than 3 centuries. Century means what is century? A term of 100 years. 100 বছৰৰ টাৰ্মটো কি বুলি কোৱা হয়? Century. 3 centuries means 300 years. The South African Parliament were in the domination of white skinned people. 300 বছৰ ধৰি 300 তাৰ আগৰ পৰাও মানে বগা মানুহৰ দখলত আছিলে দক্ষিণ আফ্ৰিকা এণ্ড ইটছ পাৰ্লিয়ামেণ্ট. সিহঁতৰ পাৰ্লিয়ামেণ্ট যিটো প্ৰিটৰিয়া হাউচ বুলি কৈছে, এই প্ৰিটৰিয়া হাউচটো 300 বছৰ ধৰি বগা মানুহৰ ডমিনেশ্যনত আছিলে. Till then there were no white skinned people who can participate in the administration. এই প্ৰশাসনীয় দিশত অংশগ্ৰহণ কৰিবলৈ সিহঁতক নিদিছিল. They were tortured if they got mixed with the white. যদি বগাৰ লগত সিহঁতৰ কলা মিশ্ৰণ হৈছিল তেতিয়াহ'লে সিহঁতক বৰ বেয়াকৈ টৰ্চাৰ কৰিছিল. And they were used like animals. বনৰীয়া জীৱ জন্তুৰ দৰে সিহঁতক ব্যৱহাৰ কৰিছিল. They were sent and sold in the market like a pet domestic animals. বনৰীয়া পাইছা কিতাপ বেলেগ অসমীয়া কিতাপ নাই কোৱা যে পোহনীয়া জন্তুৰ দৰে সিহঁতক শিকলি লগাই নিছিল, বজাৰত কিনা বেচা কৰিছিল. এনেকুৱা দে মানে suffered years after years, century after centuries, a very tortured life. বৰ এটা যন্ত্ৰণাময় জীৱন সিহঁতৰ কোলাবোৰে হেৰি কৰিছিল, মানে চাফাৰ কৰিছিল এই ব্লেক স্কিন পিপুলবোৰে. After 3 centuries, what happens when a person is dominated by force? কি হয় বাৰু? ব্যক্তি এজনক যদি আমি যদি জোৰ কৰি যদি ৰাখোঁ, কোনোবা এজনৰ ইউৰিনত যাব হৈছে, এবাৰ দুবাৰ তিনিবাৰ কৈছে মই যাব দিয়া নাই, তেতিয়া সেই ব্যক্তিজন বাৰু কি হ'ব? খুব বেছি ডমিনেট কৰিলে উইল বি এ কি ৰিবেল হ'ব, বিদ্ৰোহী হ'ব. তেওঁ ৰিবেল মানে কি? বিদ্ৰোহী হ'ব. শেষত গৈ হয়তো ছাৰৰ কথা নুশুনাকৈ সি ওলাই গুচি যাব. গতিকে এই 300 বছৰৰ ডমিনেশ্যনৰ পিছত সেই মানুহবিলাক ক্ৰমে মানে প্লটিং এণ্ড ৰিবেল স্পাৰ্কল ইন দেয়াৰ মাইণ্ড. সিহঁতৰ মনত কি হৈছিলে যে মনত বিদ্ৰোহ সঞ্চয় হৈছিল আৰু বিদ্ৰোহ জাগ্ৰত হৈছিল. এণ্ড ইয়াতে তেওঁ এইখিনিৰ পৰা এতিয়া বাটটো কৈছে যে in the beginning of the 20th century beginning of the white skinned people erected a system of racial domination. নতুনকৈ তেওঁলোকে আকৌ এটা আইন প্ৰণয়ন কৰিছিল. কোনে? the white skinned peopleবোৰে কলা মানুহবোৰৰ বিৰুদ্ধে এটা নতুনকৈ আইন প্ৰণয়ন কৰিছিল against the dark skinned মানে black skinned people. কলা মানুহৰ বিৰুদ্ধে বগা মানুহে এখন নতুনকৈ আইন প্ৰণয়ন কৰিছিল. and their fundamental rights were completely deprived. সিহঁতৰ যিবিলাক মৌলিক অধিকাৰ পাইছা চৈচলত পাইছেনে? মৌলিক অধিকাৰবোৰ সম্পূৰ্ণৰূপে সিহঁতক নৎসাত কৰিছিল. কাৰণ তাৰ আগলৈকে এই কলা মানুহবোৰক
ট্ৰেইনত উঠিলে আমাৰ মহাত্মা গান্ধী চাফা কৰিছে দক্ষিণ আফ্ৰিকাত গৈ পাইছে নেকি তাতো এতিয়া সত্যাগ্ৰহ আন্দোলন কৰিছিল নে নাই হয়নে এই যে ক'লা মানুহবোৰক ৰেলত উঠিলে বগা মানুহৰ হেৰিটোত কম্পাৰ্টমেণ্টটোত যদি ক'লা মানুহ উঠে তাক গতিয়াই মাৰি ধৰি বাহিৰ কৰি দিয়ে এনেকুৱা এটা আছিল সেইখিনি গতিকে ইন দ্য বিগিনিং অফ 20th century in the first decade মানে কি DECADE কি decade pretty শিকাই কোৱা what is decade কৈছিল লাষ্ট decade কি নহয় century means decade what is decade a term of 10 years দশক আমি যে দশক বুলি কওঁ এটা দশক হ'ল হয়নে a term of 10 years is called a decade 10 বছৰৰ এটা সময়ক কোৱা হয় এটা দশক এতিয়া কথা হ'ল ইন দ্য ফাৰ্ষ্ট ডিকেড অফ দ্য 20th century 20 শতিকাৰ প্ৰথম দশকত 20 শতিকাৰ প্ৰথম দশক বুলি ক'লে কোনটো সময় হ'ব 1901 পৰা 10 চনলৈকে 20 শতিকা বুলি ক'লে সেইটো নহয় এতিয়া কিমান শতিকা চলি আছে একবিংশ হয়নে 2000 মানে আৰু 2 মাহ পিছত হয়তো 2100 হ'ব গতিকে এইটো একবিংশ শতিকা ইন দ্য ফাৰ্ষ্ট ডিকেড অফ দ্য 20th century এই 20 শতিকাৰ মানে 1901 পৰা 10ৰ সেই সময়খিনিৰ ভিতৰত দ্য হোৱাইট স্কিন পিপুল ইৰেক্টেড এ চিষ্টেম অফ ৰেচিয়েল ডমিনেশ্যন এই ক'লা মানুহবোৰক জাতিগতভাৱে দমন নিপীড়ন কৰিবৰ কাৰণে সিহঁতে যাতে আৰু আগলৈকে ইহঁতৰ দখলত থাকে মাত মাতিব নোৱাৰে তাৰ কাৰণে আইন এটা প্ৰণয়ন কৰিছিল এণ্ড দিছ চিষ্টেম কমপ্লিটলি ডিপ্ৰাইভ দ্য ব্লেক স্কিন পিপুল অফ দেয়াৰ ফাণ্ডামেণ্টেল ৰাইটছ বেচিক ৰাইটছ সিহঁতৰ সকলোবিলাক অধিকাৰ কাঢ়ি নিছিল আৰু সেইবিলাকৰ পৰা বঞ্চিত কৰিছিল দিছ ইজ কল apartheid ইয়াতে দিছে যে apartheid is a political system that separates people according to their race apartheid means বৰ্ণ বৈষম্য classified people according to their race and the color of the skin দেহৰ ছালৰ ৰঙৰ ভিত্তিত বংশৰ ভিত্তিত মানুহবোৰক ক্লাছিফাইড কৰাটোৱে ইয়াক apartheid বুলি কৈছে apartheid মানে বৰ্ণ বৈষম্য this is a system of the ruling party এইবিলাক চিষ্টেম আছে আমাৰ ইণ্ডিয়াতো আছে নে নাই ডিমাচা লেণ্ড কাৰ্বি লেণ্ড কোনোবাই যদি আন্দোলন কৰিছে ইহঁতক ডিমাচা লেণ্ড দি ইহঁতক বেলেগে শাসন কৰিব দিয়ক আল্টিমেটলি সেই ৰুলিং পাৰ্টি শাসন কৰি আছে মাত্ৰ সিহঁতৰ কেইজনমান এজেণ্ট লৈছে যে অলপ ডিমাচা লেণ্ডৰ মানুহ বড়ো স্বায়ত্ত শাসিত কৰিব DTC এইবিলাক ক্লাছিফাইড কৰি আমাৰ মানুহৰ মাজত ইউনিটিটো আজি ভাঙি দিছে দেখিছা অসমৰ আজি অৱস্থা কেনেকুৱা হয়নে এই যে জাতি গোত্ৰ ইহঁত পৰ্বতীয় অঞ্চলৰ মানুহ ইহঁত খাচীয়া লেণ্ডৰ মানুহ অসমখনটো আগতে 7 ভনীখনেই অসম আছিলে হয়নে অৰুণাচল ছেপাৰেট হ'ল এই কি শ্বিলং হ'ল আমি হৈ থকা দিনত আমাৰ অসমৰ ৰাজধানী আছিল শ্বিলং আমি অসম শ্বিলং বুলি মাতিছিলোঁ এতিয়া কি অসম দিছপুৰ গতিকে এনেকৈ বংশগোত্ৰৰ আধাৰত তেওঁলোকে মানুহখিনিক ক্লাছিফাইড কৰিছিল এইটোকে কৈছে কি যে apartheid is a political system that separates people according to their race এই apartheid চিষ্টেম এটা তেওঁলোকে তাত লাগু কৰিলে আৰু ক'লা মানুহবোৰক অধিকাৰবোৰ সম্পূৰ্ণ নৎসাত কৰিলে and to overturn to uproot root means কি root means শিপা আৰু uproot মানে উঘালি অনা পানী কি ছিঙি অনা গছৰ পৰা শিপা উলিয়াই অনা and কি ক'লো and in the last decade of the 20th century আৰু সেই 20 শতিকাৰ শেষত নেলছন মেণ্ডেলা এণ্ড হিজ পাৰ্টি তেওঁৰ পাৰ্টিটো আছিলে ANC মানে আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ তেওঁ যেতিয়া দেখিলে যে তেওঁৰ মানুহবোৰ অল আৰ ডমিনেটেড দে হেভ ন' ৰাইট তেতিয়া তেওঁ কি কৰিছিল when he grew young from a little boy সৰু ল'ৰাৰ পৰা তেওঁ যেতিয়া ডাঙৰ হৈ উঠিছিল তেতিয়া তেওঁ he joined the ANC আফ্ৰিকান নেশ্যনেল কংগ্ৰেছত তেওঁ যোগদান কৰিছিল and finally in the last decade of the 20th century 20 শতিকাৰ শেষৰ দশকত কি কৰিছিল যে that system was completely uprooted সেই ব্যৱস্থাটো সম্পূৰ্ণৰূপে নিৰ্মূল কৰি দিছিল নেলছন মেণ্ডেলা আৰু তেওঁৰ পাৰ্টিয়ে and in its place a new anti-racial democratic government was installed anti-racial মানে জাতি ধৰ্ম বৰ্ণ
বিৰোধী এণ্টি শব্দটোৰ মিনিং কোনোবাই জানানে কি হা এণ্টিডট এই যে পলিঅ' বা কিবা আমাৰ বেমাৰ আজাৰবিলাকত তাৰ প্ৰতিষেধক হিচাপে যিটো দিয়ে বিৰুদ্ধে কাম কৰিবৰ কাৰণে তোমাৰ তাত পলিঅ' ভাইৰাছ আছে বা বসন্তৰ ভাইৰাছ হৈছে তোমাক এণ্টিডট ইনজেকশ্যন দি দিলে দিয়াত সেই বেমাৰটোৰ বিৰুদ্ধে ফাইট কৰি তোমাক মানে লাহে লাহে গ্ৰেজুৱেলি ইউ উইল বি কিয়ৰ্ড তোমাক আৰোগ্য কৰিব কাৰণ বীজাণুবিলাকে ইমান জোৰ হেঁচা মাৰি ধৰিব যে তুমি ক্ৰমে জ্বৰ অসুস্থ অনুভৱ কৰিবা কিন্তু ডক্টৰে যেতিয়া তোমাৰ দেহত এণ্টিবডি সোমাই দিব এণ্টিডট সোমাই দিব দুটাৰ মাজত ফাইট লাগিব তোমাৰ সেই বেমাৰৰ ভাইৰাছবোৰ আৰু জাৰ্মবোৰ আৰু এই এণ্টিডটৰ মাজত ক্ৰমান্বয়ে তুমি আৰোগ্য অনুভৱ কৰিবা গতিকে শেষৰ ফালে টুৱাৰ্ডছ দ্য লাষ্ট ডিকেড অফ দ্য 20th century কুৰি শতিকাৰ শেষৰ ফালে নেলছন মেণ্ডেলা এণ্ড হিজ পাৰ্টি আফটাৰ এ লং ষ্ট্ৰাগল এটা বহুত দীঘলীয়া সংঘাতৰ মূৰত কি কৰিছিল যে দে কমপ্লিটলি আপৰুটেড দ্য apartheid system and in its place সেই apartheid ব্যৱস্থাটো বৰ্ণবৈষম্য ব্যৱস্থাটো তেওঁলোকে উঠাই দিছিল আৰু in its place তাৰ ঠাইত a new anti-racial democratic government was install means প্ৰতিস্থাপিত কৰা টিভিটো আমি অন কৰাৰ লগে লগে টিভিটোত কি আহে আমাৰ ৱেইট ইনষ্টলিং মানে কি মানে আমাৰ কম্পিউটাৰ আইকনছবিলাক তাত ইনষ্টলিং হ'বলৈ লৈছে আপুনি অলপ সময় অপেক্ষা কৰক হয়নে নহয় বহুতৰ টিভিত নকয় টিভিটো হেৰি কৰাৰ ছুইচটো অন কৰাৰ লগে লগে ইনষ্টলিং বুলি দেখুৱায় তাৰমানে আইকনছবিলাক তেওঁলোকৰ প্ৰতিস্থাপিত হোৱা নাই অৰ্থাৎ এই শেষৰ ফালে কুৰি শতিকাৰ শেষৰ ফালে এই নিউ এণ্টি-ৰেচিয়েল ডেম'ক্ৰেটিক গভৰ্ণমেণ্ট ডেম'ক্ৰেচি মানে কি গণতন্ত্ৰ ডেম'ক্ৰেটিক গভৰ্ণমেণ্ট মানে গণতান্ত্ৰিক চৰকাৰ ছ'চিয়েলত পাইছা তোমালোকে যে জনসাধাৰণৰ দ্বাৰা জনসাধাৰণৰ হকে জনসাধাৰণৰ হৈ যিখন চৰকাৰে থিয় দিয়ে সেইখনেই হ'ল গণতান্ত্ৰিক চৰকাৰ গতিকে গণতান্ত্ৰিক চৰকাৰ এখন তাত প্ৰতিস্থাপিত কৰিছিল নেলছন মেণ্ডেলাই টিল দেন দেয়াৰ ৱাজ ন' ডেম'ক্ৰেচি তেতিয়ালৈকে তাত কোনো ডেম'ক্ৰেচি নাছিল নেলছন মেণ্ডেলা এণ্ড হিজ পাৰ্টি তাৰমানে ফাইনেলি দ্য হোৱাইট স্কিন পিপুল ৱেৰ ফৰ্চড দে ৱেৰ কম্পেলড টু এৰেঞ্জ ডেম'ক্ৰেটিক ইলেকশ্যনছ to go their heads to democracy শেষত গৈ এই কুৰি শতিকাৰ প্ৰথমৰ পৰা কুৰি শতিকাৰ লাষ্টলৈকে ভয়ানক সংঘাত চলিছিল মাৰামাৰি কাটি এই যেনেকৈ আমাৰ ভাৰতীয় স্বাধীনতা আন্দোলন এই স্বাধীনতা আন্দোলনৰ দৰে তাত ভয়ানক কিছুমান সংঘাত হৈছিল সংঘাতৰ মূৰত ফাইনেলি তেওঁলোকক ফ্ৰীডম দিবলৈ স্বাধীনতা দিবলৈ বগা মানুহবোৰ বাধ্য হৈছিল আৰু তেওঁলোকক তেতিয়া কুৰি শতিকাৰ শেষৰ ফালে ইলেকশ্যন পাতিবলৈ বাধ্য হৈছিল এণ্ড ইন দিছ ইলেকশ্যন নেলছন মেণ্ডেলা এণ্ড হিজ পাৰ্টি own কিমান আছিলে 250 seats out of 400 প্ৰায় 400 সিটৰ ভিতৰত 252খনেই কি কৰিছিল নেলছন মেণ্ডেলা আৰু তেওঁৰ পাৰ্টিয়ে জয়লাভ কৰিছিল 400 আসনৰ ভিতৰত 252খন আসন জয়লাভ কৰিছিল এণ্ড হি বিকেম দ্য ফাৰ্ষ্ট ব্লেক প্ৰেচিডেণ্ট অফ চাউথ আফ্ৰিকা আৰু দক্ষিণ আফ্ৰিকাৰ তেওঁ প্ৰথমজন কৃষ্ণাংগ ৰাষ্ট্ৰপতি হৈছিল এই লেচনটোত তেওঁ কেনেকৈ এজন তোমালোকৰ নিচিনা সৰু ষ্টুডেণ্ট আছিলে তেওঁ প্ৰথম অৱস্থাত তেওঁ স্বাধীনতা কি বোলে নাজানে তেওঁ ভাবিছিল মাৰ চাদৰৰ আচলত ধৰি ইফালে সিফালে যোৱাটোৱেই স্বাধীনতা মোৰ ঘৰটোৰ ইফালে সিফালে দৌৰা দৌৰি কৰি খেলি ফুৰি মাৰ ঘৰটোৰ চাৰিওফালে এয়াই স্বাধীনতা যেতিয়া অলপমান ল'ৰা হ'ল ডেকা ল'ৰা হ'ল তেতিয়া ভাবিছিল বোলে গধূলি গৈ ক্লাবত পঢ়া শুনা কৰা ফিল্ডত খেলা ধূলা কৰা পথাৰত দৌৰা দৌৰি কৰা এইবোৰেই স্বাধীনতা বুলি ভাবিছিল কিন্তু পিছত গৈ দেখিলে যে যেতিয়া কমপ্লিট এজন মিচিয়ৰ ডেকা হ'ল তেওঁ বিবাহৰ বয়স হ'ল তেতিয়া তেওঁ দেখিলে যে তেওঁলোকৰ দেশৰ আইন কানুনে তেওঁলোকক এইবোৰ সুবিধা নিদিয়ে মানে এই যিবিলাক মৌলিক অধিকাৰবোৰ নিদিয়ে তেতিয়া তেওঁ বিদ্ৰোহী হৈ পৰিছিল আৰু আফ্ৰিকান নেশ্যনেল কংগ্ৰেছত যোগদান কৰিছিল এতিয়া চাবা মই কৈ দিছোঁ কিতাপটো থাকিলে অলপ বেছি সুবিধা হ'লহেঁতেন তোমালোকৰ ইয়াত কৈছে apartheid is a political system that separates people according to their race বৰ্ণবৈষম্য এক জাতিগত ব্যৱস্থা যিটোৱে মানুহবোৰক তেওঁলোকৰ দেহৰ ৰং তেওঁলোকৰ বংশগোত্ৰ অনুসাৰে ভাগ কৰে এইটো শাসকীয় দলৰ এটা টেকনিক কাৰণ একেলগে গোটেইবিলাক মানুহ যদি জাগ্ৰত হয় শাসকীয় দলৰ কি হয় যে সান্দহৰ বাতি
তলত যোৱা বুলি কয় আমাৰ সান্দহৰ বাতি তলত যায় সেইকাৰণে তেওঁলোকে টেকনিকেলি কি কৰে যে আন্দোলন কৰিব যোৱা মানুহখিনিকো আকৌ দুইভাগ কৰে এই তোমালোক হেৰিহে ইহঁতে সুবিধা নাপায় তোমালোকে পাবা তোমালোক পাহাৰীয়া মানুহ জনজাতি মানুহ তোমালোকক দিম গতিকে এইখিনি মানুহক লগে লগে তেওঁলোকে ডিভাইড কৰি দিলে কাৰণ যদি এটা কথা আছে নহয় ইউনাইটেড উই ষ্টেণ্ড ডিভাইড উই ফল গতিকে গোটেইখিনি মানুহ যদি ইউনাইটেড হৈ দিয়ে তেতিয়াহ'লে তেওঁলোকৰ অলপ দিগদাৰ হ'ব এওঁলোকে ষ্টেণ্ড কৰিব কিন্তু তেওঁলোকৰ শাসকীয় পাৰ্টিৰ অসুবিধা হ'ব সেইকাৰণে তেওঁলোকে ক্লাছ অনুসাৰে ভাগ ভাগ কৰে Can you say which of the three countries named below had such a political system until very recently? এতিয়া ক'ব পাৰিবানে যে তলৰ কোনখন দেশৰ ভিতৰত এই তিনিখন দেশৰ কোনখনত আজি কেইদিনমান আগলৈকে তেনেকুৱা বৰ্ণবৈষম্য ব্যৱস্থা আছিল ইউনাইটেড ষ্টেটছ অফ আমেৰিকা চাউথ আফ্ৰিকা অষ্ট্ৰেলিয়া চাউথ আফ্ৰিকাত আছিলে এনেকুৱা বৰ্ণবৈষম্যৰ ব্যৱস্থা কি Have you heard of Nelson Mandela? ইয়াত কৈছে যে তোমালোকে নেলছন মেণ্ডেলাৰ কথা শুনিছানে এণ্ড হিজ আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ আৰু তেওঁৰ আফ্ৰিকান জাতীয় কংগ্ৰেছৰ পাৰ্টিটোৰ নাম শুনিছানে নেলছন মেণ্ডেলা এণ্ড spent 30 years in prison fighting against discrimination and oppression down to the black skin people কলা মানুহৰ জীৱনলৈ নমাই অনা সেই দমন নিপীড়ন সেইবোৰৰ বিৰুদ্ধে যুদ্ধ কৰি নেলছন মেণ্ডেলাই কি কৰিছিল 30 বছৰ কটাই দিছিল কিমান বছৰ কটাইছিল কিছুমান কোৱেশ্চন লিখি ল'বা নেকি বাৰু চিম্পল চিম্পল কোৱেশ্চন মই কৈ দিছোঁ বাৰু লিখি ল'বা অলপ আৰু সুবিধা হ'ব How long did Nelson Mandela Nelson Mandela কিমান দিন জেলত আছিলে How long did Nelson Mandela spend in the prison fighting for freedom স্বাধীনতাৰ কাৰণে যুদ্ধ কৰি তেওঁ কিমান দিন জেলত আহিছিল কিমান বছৰ বুলি ক'লো 30 years আৰু এইখিনিতে তোমালোকক মই এনসাৰ এটা কেনেকৈ ফৰ্ম কৰে দেখুৱাই দিলোঁ যে ইয়াত সাবজেক্টৰ আগত এই ভাৰ্ব অক্সিলাৰী ভাৰ্বটো কুৱেশ্যন কৰিছে হয়নে যদি এইটো পাষ্ট টেন্স থাকে তেনেহ'লে এই বাক্যটোৰ মেইন ভাৰ্ব স্পেণ্টটো এনসাৰ দিলে স্পেণ্ট হৈ যাব এতিয়া তুমি এনসাৰটো কৈ দিব পাৰা নেলছন মেণ্ডেলা স্পেণ্ট 30 years in the prison এইটোৱে হ'ব এনসাৰ নেলছন মেণ্ডেলাই জেলত 30 বছৰ কটাই দিছিল ফাইটিং এগেইনষ্ট apartheid বৰ্ণ বৈষম্যৰ বিৰুদ্ধে যুদ্ধ কৰি তেওঁ 30 বছৰ কটাই দিছিল Finally, democratic elections were held in South Africa in 1994. শেহতীয়াকৈ দক্ষিণ আফ্ৰিকা 1994 চন 94 চন আজি বেছি দিন হোৱা নাই বেছি বছৰ হোৱা নাই 1994 চনত শেষত গৈ দক্ষিণ আফ্ৰিকাত কি কৰিছিল তাৰ শাসকীয় দল হোৱাইট স্কিন পিপলবোৰে মানে সম্পূৰ্ণ গণতান্ত্ৰিক প্ৰচেছত কাৰণ আগৰ ইলেকশ্যনবোৰত কি আছিলে ব্লেক স্কিন পিপলবোৰৰ কোনো পাৰ্টিচিপেণ্টছ নাছিল তেওঁলোকে ইলেকশ্যনত কোনেও মন্ত্ৰী এমএলএ বিধায়ক খেলিব নোৱাৰিছিল বুজি পাইছেনে যে 1994 চনৰ আগলৈকে এই ব্লেক স্কিন পিপলবোৰৰ কোনো পাৰ্টিচিপেণ্টছ শাসকীয় দলত নাছিল they could not join in the election সিহঁতে ইলেকশ্যন চিষ্টেমত যোগদান কৰিব পৰা নাছিল so they had no right in their administrative processত সিহঁতৰ কোনো অধিকাৰেই নাছিল কাৰণ ইলেকশ্যন খেলিব নোৱাৰিলে ভোট দিব নোৱাৰিলে কি অধিকাৰ থাকিল সি একচুৱেলি ওপৰুৱা নাগৰিক হৈ থাকিলে গতিকে শেষত গৈ 1994 চনত তাত গণতান্ত্ৰিক নিৰ্বাচন অনুষ্ঠিত হৈছিলে এণ্ড Nelson Mandela became the first black president. আৰু ইয়াত নেলছন মেণ্ডেলা প্ৰথমজন কৃষ্ণাংগ ৰাষ্ট্ৰপতি হৈছিল কৈছে in this extract from his autobiography এই পাঠটি নেলছন মেণ্ডেলাৰ autobiography মানে কি আত্মজীৱনী আৰু বায়োগ্ৰাফি মানে জীৱনী কাক বোলে আত্মজীৱনী কাক বোলে মানে নিজৰ পূৰ্বপুৰুষৰ পৰা নিজৰ সম্পূৰ্ণ জীৱনটো কথা লিখিলে সেয়া হ'ল আত্মজীৱনী নিজে লিখিলে আৰু জীৱনী আমি বেলেগৰ পৰাও লিখিব
পাৰোঁ বেলেগৰ এটা তোমাৰ লাইফ হিষ্ট্ৰীটো মই লিখিব পাৰোঁ সেইটোৱে হ'ব বায়োগ্ৰাফি গতিকে এই পাৰ্টি নেলছন মেণ্ডেলাৰ এই লং ৱাক টু ফ্ৰীডম বুলি স্বাধীনতাৰ বাটত এক দীঘলীয়া যাত্ৰা বুলি তেওঁ যিখন কিতাপ লিখিছিল তেওঁৰ অভিজ্ঞতা পুষ্ট এই যে তেওঁৰ 80 বছৰ বয়সলৈকে তেওঁ 20 শতিকাৰ প্ৰথম ভাগত জন্মগ্ৰহণ কৰিছিল আৰু 20 শতিকাৰ শেষত তেওঁৰ মৃত্যু হৈছিল এই 80 বছৰীয়া জীৱনটোত তেওঁ যিখিনি অভিজ্ঞতা পালে স্বাধীনতা সম্পৰ্কীয় সেইখিনি কথা তেওঁ এই কিতাপখনত তেওঁ ৰাইট আউট কৰিছিল Mandela speaks about his historic occasion inauguration মেণ্ডেলাই এই কথাখিনি এক ঐতিহাসিক পটভূমিত তেওঁ আজি ক'বলৈ গৈছে এক ঐতিহাসিক পটভূমিত তেওঁৰ জীৱনটোৰ কাহিনীখিনি তেওঁৰ এইখিনি এই বাৰ্তাটোত তেওঁ ইয়াত কৈছে কেন ইউ গিভছ হোৱাট দ্য অকেজন মাইট বি এই প্ৰয়োজনটো কি আছিল তুমি ক'ব পাৰিবানে চেক ইউ গিভছ হোৱাট দিছ নিউজ আইটেমছ ফ্ৰম BBC অফ 10th May 1994 1994 চনৰ সেইদিনাখনৰ লণ্ডনৰ বাতৰি কাকতত এই বাতৰি নিউজটো ওলাইছিল আৰু এইখিনি কথা তেতিয়া কোৱা হৈছিলে BBCৰ বাতৰিখনত তেতিয়া সেইদিনাখন এই নিউজটো ওলাইছিল কিতাপ আনা নাই নহয় কোনো Mandela becomes South Africa's first black president. Nelson Mandela দক্ষিণ আফ্ৰিকাৰ প্ৰথমজন কৃষ্ণাংগ ৰাষ্ট্ৰপতি হ'ল সেইদিনাখন ইংলেণ্ডৰ বাতৰিত এইখন বাতৰি দিছিলে এই বাতৰি নিউজটো বা বাতৰি এই পিছটো দিছিলে Nelson Mandela has become South Africa's first black president after more than 3 centuries white rule. প্ৰায় 300 বছৰতকৈ অধিক সময়ৰ বগা মানুহৰ শাসনৰ অন্তত নেলছন মেণ্ডেলা দক্ষিণ আফ্ৰিকাৰ সেইদিনাখন প্ৰথমজন ৰাষ্ট্ৰপতি হৈছিল 300 বছৰতকৈ অধিক সময় তাৰমানে কলা মানুহবোৰ বগা মানুহৰ অধিকাৰত আছিল ডমিনেশ্যনত আছিল মিষ্টাৰ মেণ্ডেলাছ আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ মেণ্ডেলাৰ আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ ANC পাৰ্টি ওন 252 অফ দ্য 400 সিট মানে 400 সিটৰ ভিতৰত নেলছন মেণ্ডেলাই এটো আমি কি বুলি কম যে আশাতীতভাৱে তেওঁলোকে জয়লাভ কৰিছিল ইন দ্য ফাৰ্ষ্ট ডেমক্ৰেটিক ইলেকশ্যনছ অফ সাউথ আফ্ৰিকা হিষ্ট্ৰী দক্ষিণ আফ্ৰিকাৰ ইতিহাসৰ প্ৰথমটো গণতান্ত্ৰিক নিৰ্বাচনত বিৰলভাৱে তেওঁলোকে জয়লাভ কৰিছিল দ্য ইনগ্ৰেশ্যন চেৰেমনি টুক প্লেচ ইন দ্য ইউনিয়ন বিল্ডিং এম্পিথিয়েটাৰ ইন প্ৰিটৰিয়া টুডে এই ইনগ্ৰেশ্যন চেৰেমনি ইনগ্ৰেশ্যন মানে কি শুভাৰম্ভণি মানে কোনো এটা বস্তুৰ ইনষ্টলেশ্যন প্ৰতিস্থাপন সেইটোক ইনগ্ৰেশ্যন বুলি কোৱা হয় যে আজি আমাৰ অফিচটোৰ নতুন অফিচটোৰ ইনগ্ৰেশ্যন হ'ব শুভাৰম্ভণি হ'ব গতিকে নেলছন মেণ্ডেলাৰ সেই চৰকাৰখনৰ সেইদিনাখন আছিলে প্ৰথম শুভাৰম্ভণিৰ দিন আৰু এই শুভাৰম্ভণি কাৰ্যটো ক'ত অনুষ্ঠিত কৰা হৈছিলে ৱেষ্টেজ এট ইন প্ৰিটৰিয়া ইন দ্য ইউনিয়ন বিল্ডিংছ এম্পিথিয়েটাৰ মানে কি দেখিছা কিছুমান মানুহৰ কেলেণ্ডাৰত আছে এই ধৰ এনেকুৱা পদুমৰ পাহিৰ নিচিনা ৰাইজ ষ্টেজ এটা ষ্টেডিয়ামৰ নিচিনা পদুমৰ আকাৰৰ নিচিনাকৈ এইবিলাকত খটখটিৰ এইবিলাকত মানুহ বহিব পাৰে এনেকৈ কোনো চালচৰি নাই সেইটোৱেই হ'ল এম্পিথিয়েটাৰ হল এম্পিথিয়েটাৰ হলটো এটা বৃহৎ ষ্টেডিয়ামৰ নিচিনা সেই হলটোত তাত কোনো চাল নাই কিন্তু সম্পূৰ্ণ আড়ম্বৰপূৰ্ণ তাত সম্পূৰ্ণখিনি ডেকৰেশ্যন আছে সেইটোৱেই এম্পিথিয়েটাৰ হল attended by politicians and dignitaries from more than 140 countries around the world আৰু তেওঁৰ এই যে ৰাষ্ট্ৰপতি হ'ল তেওঁৰ ইনগ্ৰেশ্যনৰ দিনাখন পৃথিৱীৰ প্ৰায় 140খনতকৈ অধিক দেশৰ বিষয়ববীয়া আৰু ৰাজনীতিবিদসকলে নেলছন মেণ্ডেলাক ৱেলকাম জনাবলৈ গৈছিল কথাখিনি বুজি পাইছে নে যে নেলছন মেণ্ডেলা যেতিয়া তেওঁ এই বেকগ্ৰাউণ্ডখিনি পিছত ক'ব যে 20 শতিকাৰ প্ৰথমতে আপাৰ্থাইড ছিষ্টেম কৰিলে 20 শতিকাৰ শেষত এই ব্যৱস্থাটো উঠাই দি তাত বগা ক'লা সকলোৱে এতিয়া ইলেকশ্যনত অংশগ্ৰহণ কৰিব পৰা হ'ল সকলোৱে একে দেশৰ মানুহ হিচাপে পৰিগণিত হ'ল আৰু এতিয়া এই নিউজটো বাতৰিত ওলাইছে আৰু ইয়াত এতিয়া কৈছে কি যে ইনগ্ৰেশ্যন চেৰেমনি তেওঁৰ চৰকাৰৰ এতিয়া শুভাৰম্ভণি অনুষ্ঠানটো আজি ক'ত হৈছে যে প্ৰিটৰিয়া হলত এই এম্পিথিয়েটাৰ হলত প্ৰিটৰিয়া চহৰৰ আৰু তাত পৃথিৱীৰ 140খনতকৈ অধিক দেশৰ বিষয়ববীয়া ডিগনিটাৰিজ এণ্ড পলিটিচিয়ানছ এটেণ্ডেড ইট তাত উপস্থিত হৈছিল ই টু পে দিয়াৰ ৰেচপেক্ট টু নেলছন মেণ্ডেলাক তেওঁলোকে সম্বৰ্ধনা জনাবলৈ ফেলিচাইটেড হিম ফেলিচাইটেড মানে কি সম্বৰ্ধনা জনোৱা তেওঁক এই বিজয়ী কাৰণে তেওঁৰ ভিক্টৰীৰ কাৰণে তেওঁৰ বিজয়ৰ কাৰণে তেওঁক ফেলিচাইটেড কৰিবৰ কাৰণে পৃথিৱীৰ প্ৰায় 140খনতকৈ অধিক দেশৰ বিষয়ববীয়াসকল আহিছিল
আৰু সেইদিনাখন নেলছন মেণ্ডেলাই কৈছিল নেভাৰ নেভাৰ এগেইন উইল দিছ বিউটিফুল লেণ্ড এক্সপেৰিয়েঞ্চ অপাৰেশ্যন অফ ওৱান বাই এনডাৰ। অৰ্থাৎ ইংলেণ্ডৰ বাতৰিকাকতত কৈছে যে আজিৰ এই অনুষ্ঠানটোত নেলছন মেণ্ডেলাই ঘোষণা কৰিছে যে তেওঁৰ দক্ষিণ আফ্ৰিকাই হেনো আৰু কোনোদিনে কাৰো দ্বাৰা অৱনমিত বা নিগৃহীত তেওঁৰ দেশৰ মানুহ আৰু কেতিয়াও নহয়। মানে নেলছন মেণ্ডেলাই তেওঁৰ আজি ইনোগ্ৰেশ্যনত দেশৰ ৰাইজক প্ৰতিশ্ৰুতি দিছে যে এতিয়া আৰু কলাই বগাক বগাই কলাক ডমিনেট কৰাৰ দিন গ'ল। এতিয়া আৰু কোনেও কাকো অধিকাৰত কোনেও হস্তক্ষেপ কৰিব নোৱাৰে বা কোনেও কাকো দমন নিপীড়ন কৰিব নোৱাৰে। এই ব্যৱস্থাটো আজিৰ পৰা উঠি গ'ল, মই ঘোষণা কৰিলোঁ বুলি কৈছে। মানে বাতৰিটো তেনেকৈ লিখিছিল। Said Nelson Mandela in his addresses. Jubilant scenes on the streets of Pretoria followed the ceremony with blacks, whites and colored celebrating together. More than 1 lakh South African men, women, children of all races sang and danced with joy. আৰু সেই দিনটোত প্ৰায় 1 লাখতকৈও অধিক আফ্ৰিকান মতা মাইকী ল'ৰা ছোৱালীয়ে ৰাস্তাই ঘাটে তেওঁলোকে এক উজ্জ্বল চকমকীয়া পৰিৱেশৰ সৃষ্টি কৰিছিল। মানে জুবিলেণ্ট চেঞ্চেছ এটা, জুবিলেণ্ট মানে জকমকীয়া পৰিৱেশ এটাৰ সৃষ্টি কৰিছিল। অৰ্থাৎ ইমান বছৰ আন্দোলন কৰি মৰামৰি হোৱাৰ পিছত কাৰোবাৰ বংশ হয়তো চেজ হৈ গৈছে, যুদ্ধ কৰি স্বাধীনতাৰ কাৰণে হেৰি কৰি চেজ হৈ গৈছে, কিন্তু তাৰপিছত যেতিয়া স্বাধীনতা পাইছিল গতিকে তেওঁলোকে অতি জকমকীয়াভাৱে জাকজমকীয়ভাৱে সেই দিৱসটো ইনোগ্ৰেশ্যনৰ ডেটো সিহঁতে উদযাপন কৰিছিল। আৰু ৰাস্তাই ঘাটে গছ বিৰিখত তেওঁলোকে বিভিন্ন ধৰণৰ লাইট চাইট দি সেইদিনাখন তেওঁলোকে চেলিব্ৰেট কৰিছিল। এইটো এটা কুৱেশ্যন এটা হয়, হাউ ডিড দ্য চাউথ আফ্ৰিকান পিপল চেলিব্ৰেট দ্য ইনোগ্ৰেশ্যন চেৰেমনি? লিখিবা নেকি? এইটো লিখাছোঁ বাৰু, তোমালোকৰ স্কুলত হয়তো ইমান মেডিটেট কুৱেশ্যন দিব পাৰে নিদিবও পাৰে, তথাপিতো মই কৈ দিছোঁ। এইটো কুৱেশ্যন, হাউ ডিড দ্য নাপালে ক'বা দেই, চাউথ আফ্ৰিকান পিপল celebrate the inauguration ceremony. দক্ষিণ আফ্ৰিকাৰ মানুহবোৰে শুভাৰম্ভণিৰ দিনটো কি ধৰণে উদযাপিত কৰিছিল? এনচাৰটো এইটো হ'ব, অন দ্য ডে of the inauguration ceremony. First thing apa কৈ দিবা? On the day of the inauguration ceremony, the South African people had jubilant scenes on the street.
এইটো ষ্ট্ৰেট টু প্লুৰেল ফৰ্মত দিবা স্পিচ both the blacks and white had a colored On the day of the inauguration ceremony, Bodhbodhani Dinafam, the South African people had jubilant senses on the stage. Rastai Gata Hate, Ujjal Puribakar, and the documented research is both the blacks and whites, it was whites Likiba. Pokaru Kola Givigore and children of all races, Hokolo, Jati Gati Hokolo, Luraswali, had a colored celebrating a Rungin with Japan Porisil. Dancing with joy, Anandot Nasi Motolia Hoy egg, Rungin Puribakar. এটা সৃষ্টি কৰিছিল বা এক ৰঙীন দিৱস এটা উদযাপন কৰিছিল এটা কিতাপবিলাক আনা নাই পাঠ্যপুথিবিলাক অকণমান এই পাই নেকি টেন্থ মে ডন্ট ব্ৰাইট এণ্ড ক্লিয়াৰ নেলছন মেণ্ডেলাই কৈছে এতিয়া তেওঁ এই অকেজনত তেওঁ কৈছে 10th মে ডন্ট ব্ৰাইট এণ্ড ক্লিয়াৰ ডমেৰ দিনাখন ৰাতিপুৱাটো এক উজ্জ্বল পৰিৱেশৰ দিন আছিলে ডন্ট মিন্স দ্যাট ডে ৰাতিপুৱাটো 10th মে ডন্ট ব্ৰাইট এণ্ড ক্লিয়াৰ ডমেৰ দিনা ৰাতিপুৱাটো এক উজ্জ্বল চকমকীয়া দিন আছিলে যেনেকৈ আমাৰ শৰৎকালীন দিনবিলাক কি হয় যে খুব ৰাতিপুৱাতে সুন্দৰ পৰিৱেশ ধূলিকণা বায়ুমণ্ডলত নাথাকে ধুনীয়াকৈ সূৰ্যটো পূবফালে ওলাই আহে তেনেকুৱা গৰমো নাই ঠাণ্ডাও নাই এনেকুৱা এটা পৰিৱেশ 10th মে ডন্ট ব্ৰাইট এণ্ড ক্লিয়াৰ ডমেৰ দিনাখন এক উজ্জ্বল চকমকীয়া পৰিৱেশ আছিল For the past few days, I had been pleasantly researched by dignitaries and all leaders who are coming to pay their respect before the inauguration. কেইবাদিনো ধৰি তেওঁ এতিয়া কৈ গৈছে যে আজি কেইবাদিনো ধৰি পৃথিৱীৰ 140খনতকৈ অধিক দেশৰ বিষয়ববীয়া মুৰব্বীসকলে আহি মোক হেৰি ৰাখিছে আনন্দতে মানে সকলোৱে তেওঁলোকৰ সম্বৰ্ধনা মৰম শ্ৰদ্ধা মোক দিবলৈ আহিছে কাৰণ মই আজি বহু বছৰ মূৰত আমি কলাসকলৰ কাৰণে যুঁজি আমি বিজয়ী হ'লোঁ আমি শাসনত অংশগ্ৰহণ কৰিব পৰা হ'লোঁ আজি কলা মানুহে কি হ'ল 4খন আসনৰ ভিতৰত 252 জন কলা মানুহেই ইলেকশ্যনত বিজয়ী হ'ল আৰু সেইকাৰণে আজি কি কৈছে তেওঁ কৈছে যে পৃথিৱীৰ 140খনতকৈ অধিক দেশৰ বিষয়ববীয়া ৰাজনীতিবিদসকল আহি মোক এটা সুন্দৰ পৰিৱেশৰে তেওঁলোকে ঘেৰি ৰাখিছে বিভিন্ন কথা মোৰ লগত আহি আমাৰ ইয়াতে আলোচনা হৈছে মানে নেলছন মেণ্ডেলা বিভিন্ন মানুহে গৈ সম্বৰ্ধনা জনাইছে যে কিমান বছৰৰ মূৰত আপোনালোক বিজয়ী হ'ল কিমান কষ্ট খালে কলা মানুহবিলাক The inauguration would be the largest gathering ever of international leaders on the South African soil. আৰু দক্ষিণ আফ্ৰিকাৰ ভূমিত দক্ষিণ আফ্ৰিকাৰ মাটিত এয়া এই শুভ উদ্বোধনীৰ দিনটো আছিলে এটা বৃহত্তম সমাৱেশ
ইয়াৰ আগলৈকে কোনোদিনে বিদেশী মানুহ বা বাহিৰা মানুহ আহি ইমান ডাঙৰ ধৰণে ইয়াৰ বৃহৎভাৱে ইয়াত সমাৱেশৰ সৃষ্টি কৰা নাছিল এই ইনগ্ৰেশ্যন চেৰেমনি যিমানবিলাক মানুহ আহিছিল আহি তাত এক বৃহৎ সমাৱেশৰ সৃষ্টি কৰিছিল কৈছে যে দ্য লাৰ্জেষ্ট গেডাৰিং ইভাৰ অফ ইণ্টাৰনেশ্যনেল লিডাৰ্ছ যে আন্তঃৰাষ্ট্ৰীয় নেতা পালি নেতাসকলৰ এক বৃহৎ সমাৱেশ হৈছিল সেইদিনাখন সকলোৱে তেওঁক সম্বৰ্ধনা জনাবলৈ গৈ তাত এটা ভাল পৰিৱেশৰ সৃষ্টি কৰিছিল The ceremonies took place in the lovely sandstone amphitheater formed by the Union Buildings in Pretoria. Pretoria চহৰৰ Union Buildingৰ সেই amphitheater হলত সেইদিনাখন এই অনুষ্ঠানটি took place মানে অনুষ্ঠিত হৈছিল take place মানে কি জানানে ঘটা বা সংঘটিত হোৱা take place এইটো বাক্য আছে নহয় প্লাছ তোমালোকে এই ৰিপৰ্টত যে আজি দিনৰ ইমান সময়ত মংগলদৈ চহৰত এক ভয়ানক বাছ দুৰ্ঘটনা সংঘটিত হয় এই যে অকাৰ্ড বা হেপেন বা টেক প্লেচ শব্দটো ব্যৱহাৰ কৰিব পাৰা টুডে এ ভেৰি ট্ৰেজিক বাছ এক্সিডেণ্ট টেক প্লেচ এট বলুৱাপাৰা বা কৰিমচকত এটা ভয়ানক দুৰ্ঘটনা সংঘটিত হয় অৰ্থাৎ টেক প্লেচ মানে সংঘটিত হোৱা For decades, this had been the seat of the inauguration ceremony to where did the inauguration ceremony take place? এই যে শুভ উদ্বোধনী দিনটো যে যিখন নতুনকৈ গণতান্ত্ৰিক চৰকাৰ তেওঁলোকে প্ৰতিষ্ঠা কৰিলে এইটো ক'ত অনুষ্ঠিত হৈছিলে এই শুভ উদ্বোধনী দিনটো গণতান্ত্ৰিক চৰকাৰৰ শুভ উদ্বোধনী দিনটো ক'ত হৈছিলে where did the inauguration ceremony take place? এইটো কুৱেশ্যন চাবা লিখি ল'ব পাৰা where did the INAU spelling to Saba GURATN where did the inauguration ceremony take place? Inauguration অনুষ্ঠানটো ক'ত অনুষ্ঠিত হৈছিলে The inauguration ceremony took place in the lovely amphitheater hall formed by the Union Buildings in Pretoria. Pretoria চহৰৰ Union Building নিৰ্মাণ কৰা এই ধুনীয়া amphitheater হলটোত inauguration ceremony টো অনুষ্ঠিত হৈছিল অৰ্থাৎ সেইদিনাখন সকলো বিশ্বৰ নেতা পালি নেতা আৰু সকলোবিলাক মানুহ গৈ তাত অংশগ্ৰহণ কৰিছিল আৰু কৈছে for decades this had been the seat of white supremacy দশক জুৰি এই ইউনিয়ন বিল্ডিংটো য'ত আজি আমি চৰকাৰ গঠন কৰি প্ৰথম দিনটো বহিছোঁ আহি দশক জুৰি ই বগা মানুহৰ অধিগ্ৰহণত আছিলে for decades it had been the seat of white supremacy seat of white supremacy মানে কি বগা মানুহৰ প্ৰাধান্যৰ স্থান সিট মানে আসন এই ইউনিয়ন বিল্ডিংটো আজিৰ পৰা দশক জুৰি কত শ বছৰ ধৰি বগা মানুহবোৰৰ কি আছিলে সুপ্ৰিমেচিত আছিলে বগা মানুহৰ প্ৰাধান্যত আছিল কলা মানুহৰ ইয়াত কোনো এন্ট্ৰেন্স বা প্ৰৱেশ নাছিল কলা মানুহে তাত গৈ পাৰ্টিচিপেট কৰিব পৰা বা হেৰি কৰিব পৰা নাছিল দশক জুৰি এই ইউনিয়ন বিল্ডিং ইন প্ৰিটোৰিয়াটো বগা মানুহৰ প্ৰাধান্যত আছিলে ডিকেটছটো মই কৈছোঁ যে এ টাৰ্ম অফ 10 years কত দশক জুৰি এইটো আছিলে এইখিনিতে এটা কুৱেশ্যন হ'ব পাৰে তোমালোকৰ যে হোৱাট হেড বিন দ্য চিট অফ হোৱাইট সুপ্ৰিমেচি ফৰ ডিকেটছ কি বস্তু বাৰু দক্ষিণ আফ্ৰিকাত দশক জুৰি বগা মানুহৰ প্ৰাধান্যত আছিলে লিখাছোঁ হোৱাট হেড বিন দ্য চিট অফ হোৱাইট সুপ্ৰিমেচি ফৰ ডিকেটছ কি বস্তু বাৰু দক্ষিণ আফ্ৰিকাত দশক জুৰি বগা মানুহৰ প্ৰাধান্যত আছিলে লিখাছোঁ হোৱাট হেড বিন দ্য চিট অফ হোৱাইট সুপ্ৰিমেচি ফৰ ডিকেটছ
এইটো what had been the আপোনাৰ অলপ বুজি ল'লে হ'ল পিছত আকৌ ক্লাছত ছাৰহঁতে ক'ব আৰু ভালকৈ বুজি পাবা what had been the sheet of white What had been that sheet of white supremacy for decades? কি বস্তু দশক দশক ধৰি বগা মানুহৰ প্ৰাধান্যত আছিল কি বুলি ক'লো দ্য ইউনিয়ন বিল্ডিং ইন প্ৰিটৰিয়া ইউনিয়ন বিল্ডিং মানে দ্য এম্পি থিয়েটাৰ হল ফৰ্ম বাই দ্য ইউনিয়ন বিল্ডিং এইটো লিখিবা এনচাৰটো এইটো ফৰ্ম দেই ফৰ্ম FORMED ফৰ্ম বাই দ্য ইউনিয়ন বিল্ডিং ইন প্ৰিটৰিয়া এই প্ৰিটৰিয়াত ইউনিয়ন বিল্ডিঙৰ নিৰ্মাণ কৰা এম্পি থিয়েটাৰ হলটো দশক দশক ধৰি বগা মানুহৰ প্ৰাধান্যত আছিলে এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হোৱাট হেজ বিন দ্য ছিট অফ হোৱাইট সুপ্ৰিমেচি ফৰ ডিকেড কি বস্তু দশক দশক ধৰি বগা মানুহৰ প্ৰাধান্যত আছিলে দ্য ইউনিয়ন বিল্ডিং ইন দ্য এম্পি থিয়েটাৰ হল ফৰ্ম বাই দ্য ইউনিয়ন বিল্ডিংছ ইন প্ৰিটৰিয়া I will say it had been the seat of white supremacy. Had been the seat of white supremacy. White মানে বগা মানুহৰ প্ৰাধান্য থকাৰ কথা কৈছে The amphitheater formed by the Union buildings in Pretoria had been the seat of white supremacy for decades. এই এম্পিথিয়েটাৰ হলটো ইয়াৰ আগলৈকে কি আছিল যে দশক দশক ধৰি বগা মানুহৰ প্ৰাধান্যত আছিল এতিয়া তেওঁ কৈছে now it was the site of rainbow gathering of different colors and nations for the installation of South Africa's first democratic non-racial government এতিয়া তেওঁ কৈছে যে দশক দশক ধৰি এইটো বগা মানুহৰ প্ৰাধান্যত আছিল কিন্তু আজিৰ পৰা এইটো এটা ৰামধেনু বৰণীয়া সমাৱেশৰ স্থান এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন why did Nelson Mandela say that it was a rainbow gathering site rainbow মানে ৰামধেনু gathering মানে জমা হোৱা site মানে দৃশ্য অৰ্থাৎ ৰামধেনু বৰণীয়া সমাৱেশৰ স্থান বুলি কৈছে কিয় কাৰণ ইয়াৰ আগলৈকে এইটো বগা মানুহৰ প্ৰাধান্য স্থান আছিলে এতিয়া কিন্তু জাতি গোত্ৰ বৰ্ণ নিৰ্বিশেষে irrespective of their colors of their skin and race people of all races can come here and participate here ইয়াত এতিয়া জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে দেহৰ ৰং নিৰ্বিশেষে সকলো মানুহে ইয়াত আহিব পাৰিব আৰু আজি ইয়াত এতিয়া আহিছে বগাও আহিছোঁ আমি ক'লাও আহিছোঁ গতিকে তাৰমানে ৰামধেনুত যেনেকৈ সাতটা ৰঙে এটা অপূৰ্ব পৰিৱেশ সৃষ্টি কৰে কাৰণ সাতটা ক্লাছিফাইড কৰি যদি উলিয়াই দিয়া হয় ৰামধেনুৰ 7 কালাৰ্ছ দেয়াৰ ইজ ন বিউটি কিবা বিউটি থাকিব নেকি বাট দ্য টোটালাইজেশ্যন বাট দ্য কালেকশ্যন অফ 7 কালাৰ্ছ মেক্স এ বিউটিফুল থিং হুইচ ইউ কল ৰেইনবো এটা বৰ ধুনীয়া বস্তু বনাই যিটো আমি ৰামধেনু বুলি কওঁ সেই একেদৰে কি কৰিছিল যে সেইদিনাখন অন ডেট ইনিগ্ৰেশ্যন ডে পিপল অফ অল ৰেচেছ irrespective of the color of their skin তেওঁলোকৰ দেহৰ ছালৰ ৰং নিৰ্বিশেষে সকলো মানুহ আহিছিল and sound like a rainbow এখন ৰামধেনুৰ নিচিনা সেইদিনাখন শোভাবৰ্ধন কৰিছিল আৰু সেইটোকে তেওঁ that is what he called as rainbow gathering site আৰু এইটোকে তেওঁ কৈছে এক ৰামধেনু বৰণীয়া
সমাৱেশ বুলি কৈছে কিয় কাৰণ ৰামধেনুত 7টা ৰঙে শোভাবৰ্ধন কৰাৰ দৰে সেইদিনাখন সকলো মানুহে তাত যাবলৈ পাৰিছিল আৰু কি হৈছিল যে ৰামধেনুৰ দৰে এটা শোভাবৰ্ধন কৰিছিল সকলোখিনি বগা কোলা মিলি আৰু কিয় কৈছিল ফৰ দ্য ইনষ্টলেশ্যন অফ সাউথ আফ্ৰিকাছ ফাৰ্ষ্ট ডেম'ক্ৰেটিক নন ৰেচিয়েল গভৰ্ণমেণ্ট অৰ্থাৎ দক্ষিণ আফ্ৰিকাৰ প্ৰথমটো গণতান্ত্ৰিক চৰকাৰ আৰু জাতি ধৰ্ম বৰ্ণবিহীন গণতান্ত্ৰিক চৰকাৰখন প্ৰতিষ্ঠা কৰিবৰ কাৰণে সেইদিনাখন সকলোবিলাক মানুহ তাত গৈছিল এতিয়া মেণ্ডেলাই কৈছে অন ডেট লাভলি অটম ডে আই ৱাজ একম্পেনিড বাই মাই ডটাৰ জেনানী সেইদিনাখন শৰৎকালীন দিনটোত মই মোৰ ছোৱালী জিনানীৰ লগত গৈছিলোঁ তাৰমানে হিজ অনলি ডটাৰ্ছ নেম ইজ জিনানী জীয়েকৰ নাম আছিলে জেনানী তেওঁ সেইদিনাখন শুভোদ্বোধনীৰ দিনাখন তেওঁ জীয়েক জেনানীৰ লগত গৈছিল হুই জেনানী বুলি ক'ব পাৰে জেনানী ইজ দ্য নেম অফ মেণ্ডেলাছ ডটাৰ মেণ্ডেলাৰ জীয়েকৰ নাম জেনানী তেওঁ সেইদিনাখন গৈছিল আৰু এইটো এটা কুৱেশ্যন হয় যে অন ডেট লাভলি অটম ডে I was accompanied by my daughter জেনানী সেইদিনাখন শৰৎকালীন দিনটোত মই মোৰ ছোৱালী জেনানীৰ লগত গৈছিলোঁ মই এই এমপি থিয়েটাৰ হললৈ এতিয়া শৰৎকালীন দিন বুলি কিয় কৈছে বাৰু এই যে ক'লে সেইদিনাখন এটা শৰৎকালীন দিনটোত মই মোৰ ছোৱালী জেনানীৰ লগত গৈছিলোঁ শৰৎকালীন বুলি কিয় ক'লে শৰৎকালটোৰ ইংৰাজী কি আমাৰ হা অটম Autumn season ketia? When does the autumn season come? Autumn season comes after the long hardship of the summer season. Grishma kalor বৰষা ঋতুৰ এটা দীঘলীয়া হাৰ্ডশ্বিপৰ পিছত হাৰ্ডশ্বিপ মানে কি বোকা বৰষুণ ধুমুহা ঢেৰেকনি এইবিলাকৰ পিছত আমাৰ অটম সিজনটো আহে না নাহে হা অটম সিজনটো আহিলে আমি কি বুলি কওঁ পূজা আহিল তৰুৱা কদম ফুলিবলৈ ধৰিব হয়নে শেৱালি ফুলিবলৈ ধৰিব দুই এক থোপা বতৰ ফলিতকাৰ আকাশত কলীয়া মেঘ নাই হয়নে অলপ মনটোত আমাৰ পূজা পূজা লাগি আহে শৰৎকালীন ভাৱ এটা আহে এই ভাৱটো কেতিয়া আহে আফটাৰ দ্য লং হাৰ্ডশ্বিপ অফ দ্য ছামাৰ ছিজন যে বাৰিষা ঋতু গ'ল দে অ'ত বোকা গাড়ী সোমাব নোৱাৰি হয়নে মহ মাখি বিভিন্ন এটা লেতেৰা পৰিৱেশ এটা হয় গ্ৰীষ্মকালৰ বহুত অসুবিধাৰ অন্তত শৰৎকালীন ঋতুটো আহে লাইকৱাইজ আফটাৰ এ লং ষ্ট্ৰাগল after a long depression downed by the white skinned people এই বগা মানুহবোৰে দমন নিপীড়ন কৰা হত্যা হিংসা মাৰামাৰি গুলিয়াগুলিৰ অন্তত আজি তেওঁলোকে এই পিটৰীয়া হলত আহি একত্ৰিত হ'ব পাৰিছে মুকলিভাৱে এখন সুন্দৰ আকাশৰ তলত আজি থিয় দিব পাৰিছে কিন্তু আজি যদি এই পৰিস্থিতিটো নহ'লহেঁতেন তাত থকা কোলা মানুহকেইটাক নি জেলত ভৰাই থলেহেঁতেন বুজি পাইছে না ইন দিছ চেন্স নেলছন মেণ্ডেলা says 10th May as a autumn day এই অৰ্থতে কৈছে ইয়াতে এটা কোৱেশ্চন হয় যে ইন হোৱাট সেন্স ডাজ নেলছন মেণ্ডেলা সে 10th May as an autumn day কি অৰ্থত তেওঁ 10 মেৰ দিনটোক এটা শৰৎকালীন দিন বুলি কৈছে লিখিবা আছে মই লিখিছো বাৰু আজি বহুতখিনি বুজি নাপালে কিছু তোমালোকৰ হেল্প হ'ব যে কি অৰ্থত নেলছন মেণ্ডেলাই 10 মেৰ দিনটোক এটা শৰৎকালীন দিন বুলি কৈছে In what sense does Nelson Mandela the 10th May as an autumn day কি অৰ্থত নেলছন মেণ্ডেলাই 10 মেৰ দিনটোক এটা শৰৎকালীন দিন বুলি কৈছে কিয় ক'লে শৰৎকালীন দিন বুলি উত্তৰটো হ'ল এটা দীঘলীয়া অসুবিধা কষ্টৰ অন্তত শৰৎকাল আহে আৰু প্ৰকৃতিত এটা something fresh and new it brings something fresh and new to the nation
নেচাৰ প্ৰকৃতিলৈ কিবা এটা বিশুদ্ধ পৰিষ্কাৰ পুষ্কতা আৰ্দ্ৰতাৰ ভাৱ এটা আনে কাৰণ বাৰিষা গ'ল এতিয়া প্ৰকৃতিত এটা নতুন কিবা এটা নতুনত্ব অহা যেন লাগে লাইকৱাইজ 10th May also brought something fresh and new to the countrymen after a long hardship সেই একেদৰে 10 মে'ৰ দিনটোত বহুত আন্দোলন হত্যাহিংসাৰ মূৰত জনসাধাৰণলৈ সেই দিনটোৱে কিবা এটা শুভ বাৰ্তা কঢ়িয়াই আনিছিল এই অৰ্থত তেওঁ 10th May কি বুলি কৈছে এটা শৰৎকালীন দিন বুলি কৈছে এনচাৰটো এতিয়া মই দি দিছোঁ চাবা ইয়াতে লিখিছোঁ দেই The autumn season comes শৰৎকালীন ঋতুটো আহে after a long hardship of the summer season গ্ৰীষ্ম ঋতুৰ এক দীঘলীয়া কষ্টৰ অন্তত শৰৎকালীন ঋতুটো আহে দেন তেতিয়া বাৰু নালাগে it brings something new and fresh to the nature ই প্ৰকৃতিত কিবা কিবি বিশুদ্ধতাৰ ভাৱ লৈ আহে likewise একেদৰে likewise means একেদৰে 10th May also brought আনিছিল something new to the South Africans in this sense 10th May is an autumn day spelling বিলাক চাবা দেই এই অৰ্থতে 10 মে'ৰ দিনটো এটা শৰৎকালীন দিন বুজি পাইছা নে কথাখিনি because autumn season comes after a long hardship of the summer season বৰষা ঋতুৰ এক দীঘলীয়া কষ্টৰ অন্তত দুখ কষ্টৰ অন্তত শৰৎকালীন ঋতুটো আহে it brings হ'ব দেই এছ এটা থাকিব 3rd-person singular number এছ এটা দিবা it brings something new and fresh ই কিবা কিবি নতুনত্ব আৰু বিশুদ্ধতা লৈ আহে to the nature প্ৰকৃতিলৈ likewise একেদৰে 10th May also brought something new to the South Africans দক্ষিণ আফ্ৰিকান সকললৈ 10 মে'ৰ দিনটোৱেও কিবা কিয়ানে কিছুমান নতুনত্ব লৈ আহে কাৰণ সেই দিনাখন তেওঁলোক সকলো মুকলিভাৱে বগা ক'লা সকলোবিলাক মুকলিমূৰীয়াভাৱে বহিবলৈ পৰা হয় এই অৰ্থতে 10 মে'টোক তেওঁ এটা অটম ডে বুলি কৈছে কোন যোৱা বুলি কৈছিল তেওঁৰ লগত সেইদিনাখন শুভ উদ্বোধনীৰ দিনাখন কাৰ লগত গৈছিল তেওঁ who did accompany Nelson Mandela to the inauguration ceremony Mandela's daughter Jinani accompanied him মানে লগত যোৱা accompanied him to the inauguration ceremony Nelson Mandelaৰ জীয়েক জিনানি কি হৈছিল তেওঁৰ লগত সেইদিনাখন গৈছিলে
Mr. de Klerk was first sworn in as second deputy president. আৰু সেইদিনাখন মিষ্টাৰ ডি ক্লাৰ্কক প্ৰথমে দ্বিতীয়জন উপৰাষ্ট্ৰপতি হিচাপে শপত গ্ৰহণ কৰোৱা হৈছিল। অৰ্থাৎ who was the second deputy president? দ্বিতীয়জন উপৰাষ্ট্ৰপতি কোন আছিলে? দক্ষিণ আফ্ৰিকাৰ মিষ্টাৰ ডি ক্লাৰ্ক। এইটো লিখাছো বাৰু। Who was the second deputy president of South Africa? Who was the second deputy president? দ্বিতীয়জন উপৰাষ্ট্ৰপতি কোন আছিল? Who was the second deputy? স্পেলিং পাৰিছানে? DEPUTY, deputy president of South Africa. Who was the second deputy president of South Africa? Mr. Answer to তোমালোকে Mr. de Klerk বুলি লিখি বাকিখিনি বাক্যটো একেই লিখিব। Mr. de Klerk was the second deputy president of South Africa. তাৰপিছত কৈছে then Thabo Mbeki was sworn in as first deputy president. তাৰ পিছতহে Thabo Mbeki প্ৰথম উপৰাষ্ট্ৰপতি হিচাপে শপত গ্ৰহণ কৰোৱা হয়। অৰ্থাৎ প্ৰথমে মিষ্টাৰ ডি ক্লাৰ্কক দ্বিতীয়জন উপৰাষ্ট্ৰপতি হিচাপে শপত গ্ৰহণ কৰা হ'ল। then Thabo Mbeki was, ইয়াত Thabo Mbeki শব্দটো চাবাচোন, এই মুচিছো দেই। Thabo Mbeki স্পেলিংটো এনেকৈ লিখা আছে, মই দেখুৱাইছোঁ। THABU, Thabo Mbeki। এইটো কি বুলি মাতিবা? Thabo Mbeki। BO দেই এইটো। এমটো কিয় উচ্চাৰণ নহ'ল? এমটো উচ্চাৰণ কিয় নহ'ল? এই বৰ্ণবিলাক এনেকৈ প্ৰথমতে থাকিলে উচ্চাৰণ নহয়, কাৰণ আমি অসমীয়াটো আমি উচ্চাৰণ কৰিব নোৱাৰোঁ। এইটো কি উচ্চাৰণ কৰি মাতাছে? এইটো পাৰিবানে মাতিব? নোৱাৰি। কিন্তু তাৰ আগত এটা বৰ্ণ নবহালৈকে মাতিব নোৱাৰোঁ আমি, অংক, হয়নে? এতিয়া যদি আমি কওঁ এইটো, এতিয়া আমি এনেকৈ মাতিবই নোৱাৰিম, হয়নে? কিন্তু ইয়াৰ আগত যদি আমি এটা বৰ্ণ এটা লগাই দিওঁ, অম্ব, অম্বালিকা, অম্বা, হয়নে? গতিকে ঠিক তেনেকৈ এই এমটোৰ মানে চাউণ্ডটো অমিশ্ৰণত থাকে, লুপ্ত হৈ থাকে। Mbeki, Thabo Mbeki। then Thabo Mbeki was sworn in as second deputy president. এইখিনিতে আকৌ এটা কুৱেশ্যন এটা লিখিব পাৰা, who was sworn in as second deputy president in South Africa? বা who was sworn sworn SWEAR, swear মানে শপত খোৱা, sworn মানে শপত খাইছিল, past participle form sworn, swear, sworn। who was sworn in as second deputy president? দ্বিতীয়জন উপৰাষ্ট্ৰপতি হিচাপে কাক শপত গ্ৰহণ কৰোৱা হৈছিল? second deputy president. Who was sworn in as second deputy president? দ্বিতীয়জন উপৰাষ্ট্ৰপতি হিচাপে কাক শপত গ্ৰহণ কৰা হৈছিল? It was Thabo Mbeki। এতিয়া এনচাৰটো লিখিব পাৰা, Thabo Mbeki was sworn in as second deputy president. Small letter below.
First, First. No, sorry, was sworn in as first deputy president. What question did you say? Second asile heri ete. Tete hole yar agoto ki boli likha gol. Yar agor question ki boli mata asile sir. Tete hole Mr. D. Clark was second deputy president. তেওঁ ফাৰ্ষ্টে হেৰি কৰা হৈছিল স্বৰণ কৰা হৈছিল শপত গ্ৰহণ কৰা হৈছিল প্ৰথমে শপত গ্ৰহণ কৰিছিল দ্বিতীয় উপৰাষ্ট্ৰপতি কোন ডি ক্লাৰ্ক আৰু হাবু বেকি ৱাজ স্বৰণ ইন এজ ফাৰ্ষ্ট ডেপুটি প্ৰেচিডেণ্ট আৰু দ্বিতীয়তে শপত গ্ৰহণ কৰা হৈছিল হাবু বেকি গতিকে প্ৰথম উপৰাষ্ট্ৰপতি হ'ল হাবু বেকি ফাৰ্ষ্ট ডেপুটি প্ৰেচিডেণ্ট এতিয়া দ্বিতীয়টো কি বুলি লিখিলোঁ হু ৱাজ দ্য ফাৰ্ষ্ট নে ছেকেণ্ড লিখিলোঁ তেতিয়াহ'লে ভুল হ'ব এইটো ছেকেণ্ডটো ফাৰ্ষ্ট লিখি দিয়াচোন হু ৱাজ দ্য এই দ্বিতীয়তে লিখা কুৱেশ্যনটো হু ৱাজ দ্য ফাৰ্ষ্ট ডেপুটি প্ৰেচিডেণ্ট গতিকে হাবু বেকি হ'ব এতিয়া এনচাৰ আৰু এই ইয়াৰ আগত প্ৰথমতে লিখাটো হ'ব ছেকেণ্ড মাতা আছে আকৌ কুৱেশ্যন এটা কিবা ভুল হৈ গ'ল নেকি এনচাৰটো কি হ'ব the second deputy president of আৰু ইটো আছিল who was the first okay when it was my turn মানে কি this is my turn মানে কি TURN জানে না কোনোবাই TURN turn মানে কি turn মানে ঘোৰা টাৰ্নিং আৰু কি হয় টাৰ্ন শব্দটোৰ মিনিং আমি যে কওঁ এইবাৰ মোৰ পাল মানে এইবাৰ মই ইংৰাজীত কি বুলি কয় দিছ ইজ মাই টাৰ্ণ এইবাৰ মই বুলি যে কওঁ আমি খেলা খেলিলে দিছ ইজ মাই টাৰ্ণ ইংৰাজীত কি কয় দিছ ইজ মাই টাৰ্ণ when it was my turn আৰু যেতিয়া মোৰ পাল পৰিল I pledged to obey and uphold the constitution to devote myself to the well-being of the republic and its people আৰু যেতিয়া মোৰ পাল পৰিল I pledged to obey and uphold মই অংগীকাৰবদ্ধ হৈছিলোঁ মানি চলিবলৈ and uphold the constitution ideals of the constitution আমাৰ দক্ষিণ আফ্ৰিকাৰ সংবিধানৰ আদৰ্শসমূহ ধৰি ৰাখিবলৈ মই অংগীকাৰবদ্ধ হৈছিলোঁ আৰু মানি চলিবলৈ আদৰ্শসমূহ ধৰি ৰাখিবলৈ আৰু মানি চলিবলৈ মই অংগীকাৰবদ্ধ হৈছিলোঁ to devote myself to the well-being of the republic and its people এই দেশৰ প্ৰজাসাধাৰণৰ well-beingৰ কাৰণে well-being means কল্যাণৰ কাৰণে নিজকে আত্মনিয়োগ কৰিবলৈ আৰু to obey the ideals of our constitution আমাৰ সংবিধানৰ আদৰ্শসমূহ মানি চলিবলৈ I pledge মই অংগীকাৰবদ্ধ হৈছিলোঁ to the assembled guests and the watching world I say আৰু সেইদিনাখন মোক নিৰীক্ষণ কৰি থকা বুলি কিয় ক'লে কাৰণ সেইদিনাখন সেইটো হ'ল সেই পিটৰিয়া চহৰৰ গোটেই দৃশ্যটো কি কৰা আছিল ব্ৰডকাষ্ট কৰা হৈছিলে এনেকুৱা ডাঙৰ ঘটনাবিলাক এতিয়াও টিভিত হেৰি কৰে নহয় সেইদিনাখন সেইকাৰণে তেওঁ কৈছে যে ৱাচিং ৱৰ্ল্ড মানে মোক টিভিত চাই থকা ব্যক্তিসকলকো ইয়াততো মই ভাষণ দিছোঁৱেই গোটেই পৃথিৱীত মোক চাই থকা মানুহসকলকো মই সেইখন সম্বোধন কৰি মই ভাষণ দিছিলোঁ টু দ্য এছেম্বলড গেষ্ট এণ্ড টু দ্য ৱাচিং ৱৰ্ল্ড মোক নিৰীক্ষণ কৰি থকা ব্যক্তিসকলক আৰু আমাৰ ইয়াত উপস্থিত থকা এই 140খনতকৈ অধিক দেশৰ যিবিলাক বিষয়ববী আছিল এই এছেম্বলড গেষ্টসকলক অতিথিসকলক মই সেইদিনাখন সম্বোধন কৰি ভাষণ দিছিলোঁ ইয়াত তেওঁৰ এই ভাষণটো দি দিছে বৰ সুন্দৰভাৱে ভাষণটো উল্লেখ কৰিছে টুডে অল অফ আছ টু বাই আৱাৰ প্ৰেজেন্স হিয়াৰ যে আজি আমি ইয়াত আমাৰ সকলোৱে উপস্থিত থকা সকলোৱে কনফাৰ গ্লৰি কনফাৰ মিন্স গিফ্ট ৱৰ্ড মিনিংবিলাক আকৌ আহে পৰীক্ষাত তোমালোকৰ কনফাৰ মিন্স গিফ্ট হোপ টু নিউ বৰ্ণ লিবাৰ্টি আজিৰ এই নৱজাতক স্বাধীনতাৰ আশা আশীৰ্বাদ আমি সকলোকে দিছোঁ অৰ্থাৎ মঞ্চত উঠিয়েই তেওঁ ভাষণ দিছিল কৈছে যে আজি আমি ইয়াত উপস্থিত হৈ আমি সকলোকে এই নিউ বৰ্ণ লিবাৰ্টি মিন্স স্বাধীনতা এই নৱজাতক স্বাধীনতা নতুনকৈ আমি পোৱা স্বাধীনতাৰ শুভেচ্ছা আমি আপোনালোকক জ্ঞাপন কৰিছোঁ তেওঁ এতিয়া ভাষণ দিছে out of experience of an extraordinary human disaster that lasted too long must be born a society of which all humanity will be proud আজি কি বুলি কৈছে তেওঁ এইটো out of extraordinary human disaster অৰ্থাৎ তেওঁ কৈছে যে বহুদিন চলা এক
অসাধাৰণ মানৱীয় অৱক্ষয়ৰ অভিজ্ঞতাৰে আজি আমি ইয়াত এনেকুৱা এখন চৰকাৰ জন্ম দিম যে আজিৰ পৰা ইয়াত থকা সকলো মানুহ গৌৰৱান্বিত হ'ব, গৌৰৱবোধ কৰিব যে মই দক্ষিণ আফ্ৰিকাত আছোঁ, এইখন আমাৰ দেশ। এনেকুৱাকৈ সকলোৱে এতিয়াৰ পৰা গৌৰৱেৰে হ'ব। কি কৈছে তেওঁ? যে বহুদিন চলা এক দীঘলীয়া মানৱীয় অৱক্ষয়ৰ বাক্যটো মন কৰিবা। কি কৈছে? বহুদিন চলা এক দীঘলীয়া মানৱীয় অৱক্ষয়ৰ অভিজ্ঞতাৰে আজি আমি ইয়াত এখন এনেকুৱা চৰকাৰ প্ৰতিষ্ঠা কৰিম যে ইয়াৰ মানুহে গৌৰৱবোধ কৰিব লাগিব আজিৰ পৰা। এই যে ক'লে এইটো এটা কুৱেশ্যন হয়, হোৱাট ডিড নেলছন মেণ্ডেলা মিন বাই এন এক্সট্ৰা অৰ্ডিনাৰী হিউমেন ডিজাষ্টাৰ? তেওঁ এটা শব্দ কৈছে, এই শব্দটো আউট অফ দ্য এক্সপিৰিয়েঞ্চ অফ এন এক্সট্ৰা অৰ্ডিনাৰী হিউমেন ডিজাষ্টাৰ। এই শব্দটো বৰ গুৰুত্বপূৰ্ণ। এক্সট্ৰা অৰ্ডিনাৰী হিউমেন ডিজাষ্টাৰ, এই অৰ্থটো মই কৈ দিছোঁ। অৰ্ডিনাৰী মানে সাধাৰণ, এক্সট্ৰা অৰ্ডিনাৰী মানে অসাধাৰণ। অৰ্ডিনাৰী মানে কি? সাধাৰণ। এক্সট্ৰা অৰ্ডিনাৰী মানে অসাধাৰণ। হিউমেন মানে মানৱীয়, আৰু ডিজাষ্টাৰ মানে অৱক্ষয়, ধ্বংস। এক অসাধাৰণ মানৱীয় অৱক্ষয়ৰ অভিজ্ঞতাৰে আমাৰ বহুত অভিজ্ঞতা হ'ল। আমাৰ কিমান মানুহ, ভাই দাদা ককাই কিমান গুলিয়াই এই বগা মানুহবোৰে মাৰি পেলালে। এই যে 20 শতিকাৰ প্ৰথম ভাগৰ পৰা 20 শতিকাৰ শেষলৈকে এই 100 বছৰত যিমান গণ্ডগোল লাগিল, এই বছৰটোৰ অভিজ্ঞতাৰে আজি আমি ইয়াত এনে এখন চৰকাৰ প্ৰতিষ্ঠা কৰিম যে ইয়াৰ মানুহে আজিৰ পৰা গৌৰৱবোধ কৰিব। আমি ভাল চৰকাৰ প্ৰতিষ্ঠা কৰিম বুলি তেওঁ প্ৰতিশ্ৰুতি দিছে। এইটো এতিয়া পৰীক্ষাত আহে, হোৱাট ডাজ নেলছন মেণ্ডেলা মিন বাই এক্সট্ৰা অৰ্ডিনাৰী হিউমেন ডিজাষ্টাৰ? এতিয়া এনচাৰটো হয় এইটো যে ইন দ্য বিগিনিং অফ দ্য 20th century, 20 শতিকাৰ প্ৰথম ভাগত দ্য হোৱাইট স্কিন পিপল অফ চাউথ আফ্ৰিকা, দক্ষিণ আফ্ৰিকাৰ বগা মানুহবোৰে ইৰেক্টেড এ ছিষ্টেম অফ ৰেচিয়েল ডমিনেশ্যন, এক জাতিগত দমন নিপীড়নৰ কাৰণে তেওঁলোকে এখন আইন প্ৰণয়ন কৰিছিল, হুইচ টোটেলি ডিপ্ৰাইভড দ্য ব্লেক স্কিন পিপল অফ দেয়াৰ ফাণ্ডামেণ্টেল ৰাইটছ, যিখন আইনে ক'লা মানুহবোৰৰ সম্পূৰ্ণ অধিকাৰ নৎসাত কৰি দিছিল। সিহঁতে মুকলিভাৱে ওলাব নোৱাৰে, ফুৰিব নোৱাৰে, সিহঁতে কোনো সামাজিক প্ৰতিষ্ঠান সিহঁতে ব্যৱহাৰ কৰিব নোৱাৰে। এনেকুৱা সিহঁতক কি কৰা হৈছিল? ৰেষ্ট্ৰিক্টেড কৰা হৈছিল সিহঁতৰ লাইফটো। বুজি পালা? পিপুল হু ষ্টুড এগেইনষ্ট ইট ৱেৰ চেভিয়াৰলি টৰ্চাৰ্ড। কোনোবা মানুহে যদি এই আইনৰ বিৰোধিতা কৰিছিল সিহঁতক সাংঘাতিকভাৱে নিৰ্যাতন দিয়া হৈছিল। দিছ ইজ হোৱাট নেলছন মেণ্ডেলা মিনছ এজ এক্সট্ৰা অৰ্ডিনাৰী হিউমেন ডিজাষ্টাৰ। ইয়াকে নেলছন মেণ্ডেলাই কৈছে যে এক ভয়ানক মানৱীয় অৱক্ষয়, কাৰণ মানুহৰ তাত সন্মানেই নাই, মানুহৰ তাত কোনো মানৱীয়তা বোলা বস্তুৱেই নাই, মানৱীয়তাৰ অৱক্ষয় ঘটিছে। কাৰণ মানৱীয়তা তেওঁলোকে বুজি নাপায়, মানুহক হত্যা কৰে, লুণ্ঠন কৰে। কোনোবাই যদি স্বাধীনতা বিচাৰে, ফ্ৰীডম বিচাৰে, সেইটোকে তেওঁ কৈছে। এই যে 100 বছৰত যিবিলাক তেওঁলোকে দুখ কষ্ট পালে, সেইখিনিকে তেওঁলোকে কি বুলি কৈছে? এক্সট্ৰা অৰ্ডিনাৰী হিউমেন ডিজাষ্টাৰ, এক অসাধাৰণ মানৱীয় অৱক্ষয়। এইটো আহে, হোৱাট ডাজ নেলছন মেণ্ডেলা মিনছ এজ এক্সট্ৰা অৰ্ডিনাৰী হিউমেন ডিজাষ্টাৰ। ইয়াৰ দ্বাৰা তেওঁ কি কৈছে? যে 20 শতিকাৰ প্ৰথম ভাগত বগা মানুহবোৰে ক'লা মানুহৰ বিৰুদ্ধে এখন আইন প্ৰণয়ন কৰিছিল, যিখন আইনে ক'লা মানুহবোৰৰ সম্পূৰ্ণ অধিকাৰ কাঢ়ি লৈ গৈছিল, হয়নে? এইখন এখন মষ্ট ইনহিউমেন দ্য ছ'চাইটিজ হেড অফ চাউথ আফ্ৰিকা হেড ইভাৰ নোন, মানে দেশৰ মানুহে নজনা নুশুনা আৰু এখন অমানৱীয় আইন আছিল বুলি কৈছে তেওঁ। যিয়ে এই আইনৰ বিৰুদ্ধে গৈছিল তাকেই তেওঁলোকে অত্যাচাৰ কৰিছিল। এইটোকে তেওঁলোকে অসাধাৰণ মানৱীয় অৱক্ষয় বুলি কৈছে। We who were outlaws not so long ago, বেছিদিন আগলৈকে নহয়, আমি যিবিলাক আইনৰ গণ্ডিৰ বাহিৰত আছিলোঁ, আউটলছ মানে ল মানে আইন, আউটলছ মিনছ আমি যিবিলাক আইনৰ বাহিৰত আছিলোঁ, কাৰণ আমাৰ কাৰণে কোনো শাসন নাছিল, ৰাজনৈতিক অধিকাৰ নাছিলে, আমি যিবিলাক আইনৰ বাহিৰত আছিলোঁ, হেভ টুডে বিন গিভেন দ্য ৰেয়াৰ প্ৰিভিলেজ টু বি হষ্ট দ্য নেশ্যন অফ দ্য ৱৰ্ল্ড অন আৱাৰ অ'ন চইল। আজি কিন্তু দেশৰ মানুহে আমাৰ দেশতে আমাকে এইখন দেশৰ গৰাকী হ'বলৈ হষ্ট বুলি কৈছে। হষ্ট মিনছ কি? কোনে জানা? হু ন'জ হোৱাট দ্য ৱৰ্ডছ মিন? এই শব্দটোৰ মিনিং কি? হষ্ট নাজানা কোনেও? এটাই জানা কি হষ্ট মানে কি?
hostess বুলি ক'ব দে এয়াৰ hostess কি পৰিচাৰিকা বিমান পৰিচাৰিকা যিয়ে আতিথ্য দিয়ে এয়াৰ বাছখনত তুমি উঠাৰ লগে লগে তোমাক কোল্ড ড্ৰিংকছ লাগিব নে কি লাগিব তোমাৰ সকলোখিনি কি কমফৰ্টেবিলিটিৰ তেওঁলোকে বিচাৰ লয় hostess হয়নে host মানে কি এতিয়া যিয়ে আতিথ্য প্ৰদান কৰে তাৰ মানে মই তোমালোকৰ ঘৰলৈ গ'লো তোমালোকে মোক ধুনীয়াকৈ খোৱালা ভৰিয়া ধুব পানী দিলা এইটোৱে হ'ল তোমাৰ hostess মানে আতিথ্য হস্পিটালিটি বুলি কয় হস্পিটালিটি হা য'ত আতিথ্য প্ৰদান কৰা হয় আতিথ্য প্ৰদান গতিকে যিয়ে আতিথ্য প্ৰদান কৰে তেওঁ host আৰু মই কওঁ কি হ'ম গেষ্ট গেষ্ট মানে আলহী আৰু host মানে মালিক বা গৃহস্থ বা আতিথ্য প্ৰদানকাৰী গতিকে এতিয়া তেওঁ কৈছে যে আজি কিন্তু আমাক দেশৰ মানুহে এক ৰেয়াৰ প্ৰিভিলেজ মিন্স অধিকাৰ এটা ৰেয়াৰ মিন্স কি ৰেয়াৰ মানে কি কোনে জানা ৰেয়াৰ মিন্স RARE ৰেয়াৰ মানে which is difficult to get যিটো বস্তু পাবলৈ টান দুৰুহ আমি যে কওঁ দুৰুহ বিৰল শব্দ ব্যৱহাৰ কৰোঁ বিৰল পাবলৈ টান ইংৰাজীত কি বুলি কয় ৰেয়াৰ আজি কিন্তু আমাক দেশৰ মানুহে এটা বিৰল অধিকাৰ দিছে যে আমাৰ দেশতে আমাৰ মানুহবোৰক হয়নে আমাকেই মালিক হ'বলৈ দিছে আমাৰ দেশৰ মানুহবোৰ চলাবলৈ আমাকেই host হ'বলৈ দিছে আজি দেশৰ মানুহে আমাৰ দেশৰ মানুহে আজি আমাক এটা বিৰল অধিকাৰ দিছে যে আমি এই এটা বিৰল অধিকাৰ দিছে প্ৰতিকৰ কিতাপবিলাক থাকিলে অলপ ভাল হ'লহেঁতেন অলপ মই অসুবিধা পাইছোঁ বহিবানে তোমালোক এই ক্লাছত কি পঢ়াইছে তোমালোকৰ বাকী তোমালোকৰ আনন্দ লিখিলে আছে বুজিছা বাৰু অলপ কৈ দিছোঁ তোমালোককো এতিয়া তেওঁ কৈছে we thank all our distinguished international guests for having come to take procession with the people of our country what is after all a common victory for justice for peace for human dignity কৈছে যে আজি আমাৰ ইয়াত যিমানবিলাক আন্তঃৰাষ্ট্ৰীয় বিশিষ্ট নেতা বা বিষয়ববীয়াসকল আহিছে আমি সকলোকে আমি ধন্যবাদ যাচিছোঁ কিহৰ কাৰণে for taking procession with the people of our country আমাৰ দেশৰ মানুহৰ লগত আজি যি তেওঁলোকে সুখে দুখে ভাগিদাৰ হ'বলৈ আহিছে তাৰ কাৰণে আমি তেওঁলোকক ধন্যবাদ যাচিছোঁ যিটো আমাৰ কাৰণে এটা সচৰাচৰ ন্যায়ৰ বিজয় আজি আমাৰ বিজয় হ'ল ন্যায়ৰ বিজয় হ'ল আমাৰ বিভিন্ন অন্যায় অত্যাচাৰৰ পৰা আমি মুক্তি পাইছোঁ গতিকে এই ইয়াত অংশগ্ৰহণ কৰিবলৈ অহা আমাক অভিবাদন দিবলৈ অহা ব্যক্তিসকলক আমি ধন্যবাদ জনাইছোঁ we have at least achieved our political emancipation এই emancipation শব্দটো পিছত ছাৰতে তোমালোকক ক'ব emancipation means freedom from restriction মানে বিভিন্ন সীমাবদ্ধতাবিলাকৰ পৰা মুক্তি পোৱাটোৱেই হৈছে ৰাজনৈতিক মুক্তি মানে emancipation we have at last achieved our political emancipation আমি অৱশেষত আমাৰ ৰাজনৈতিক অধিকাৰবিলাক আমি পালোঁ যে বগা মানুহৰ লগতে সমপৰ্যায়ত আমি এতিয়া সব বস্তু ব্যৱহাৰ কৰিব পাৰিম বা আমি একেলগে উঠা বহা কৰিব পাৰিম we pledge ourselves to liberate our people from the continuing bondage of poverty deprivation suffering gender and other discrimination আমাৰ ওপৰত থকা এই যিবিলাক লিংগ বৰ্ণ বা জাতিগত যিবিলাক আমাক বৈষম্য স্থাপন কৰিছিল শাসিত চৰকাৰে মানে শাসক চৰকাৰে আমাৰ যিবিলাক বৈষম্য স্থাপন কৰিছিল ক'লা বগা বিভিন্ন ধৰণৰ আমাক যি জাতিগত অনুসাৰে ভগাইছিল এতিয়া তেওঁ কৈছে যে we pledge ourselves to liberate আজিৰ পৰা আমি অংগীকাৰবদ্ধ হ'লোঁ যে আমি সকলোকে সমান দৃষ্টিৰে চাম বগাকো চাম ক'লাকো আমি সমানেই চাম আৰু কৈছে never again shall it be that কোনোদিনে আৰু আমাৰ দেশত এই কথা নহ'ব যে this beautiful land will ever experience the oppression of one by another আৰু কেতিয়াবা যে কোনোবাই কাৰোবাক নিগৃহীত কৰিব পাৰিব দমন কৰি ৰাখিব পাৰিব আমাৰ দেশত আৰু এই কথা কোনোদিনেই নহ'ব শেষত তেওঁ বৰ ধুনীয়াকৈ এটা কথা কৈছে যে the sun shall never set on so glorious human achievement ইমান এক গৌৰৱময় মানৱীয় সফলতাৰ সূৰ্য ৰবিটো আৰু কোনোদিনেই মাৰ নাযাওক
আমাৰ দেশৰ এই যে সূৰ্য ৰবি উদয় হ'ল, যি আমাৰ ভাগ্য ৰবি উদয় হ'ল, এয়া আৰু কোনোদিনে অস্ত নাযাওক। আমাৰ দক্ষিণ আফ্ৰিকাত এই ভাল দিনটো সদায় থাকি যাওক। লেট ফ্ৰীডম ৰেইন, REIGN, ৰেইন মানে কি কোনে জানা? লেট ফ্ৰীডম ৰেইন বুলি কৈছে, REIGN, ৰেইন মানে কি? তেতিয়াহ'লে এইটো ৰেইন মানে কি? এইটো ৰেইন মানে কি? REIGN মানে কি? এইটো ৰেইন মানে ৰাজত্ব কৰা। ৰাজত্ব কৰা। লেট ফ্ৰীডম ৰেইন, যে আমাৰ এই স্বাধীনতাই এতিয়াৰ পৰা যাওঁতে যুগীয়াকৈ ৰাজত্ব কৰি যাওক। আমাৰ এই স্বাধীনতা লং লিভ হওক।